নগাঁও ইটাচলি আৰক্ষী চকীত এটা মহিলাৰ দলে গুণ্ডামি চলাইছে আৰু সেই মহিলাৰ দলটোৱে কেৱল নগাঁও ইটাচলি আৰক্ষী চকীতে নহয় ই কাৰ্ডৰ কাৰ্যালয়তো গুণ্ডামি চলাইছিলে। এটা চোৰক সুৰক্ষা দিবলৈ অহা মহিলাৰ দলটোৱে এগৰাকী মহিলা আৰক্ষীজনক আক্ৰমণ কৰিছে আৰু লগতে ই কাৰ্ডৰ কাৰ্যালয়তো আক্ৰমণ চলাইছিলে। আমাৰ লগত আমাৰ লগত যিগৰাকী মহিলা আৰক্ষী জোৱান আছে ৰীনা বাছা, তেওঁ আছে, আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম। বাইদেউ, কি হৈছিলে আজি ঘটনাটো? ফ্লিপকাৰ্টৰ পৰা মানে মানস জ্যোতি বোলা ল'ৰা এটাই মোবাইল চুৰ কৰিছিলে। তাৰপিছত কৰাৰ পিছত সিহঁতে ল'ৰাটো ইয়ালৈ থানালৈ লৈ আহে। লৈ আহোঁতে তাৰপিছত ছাৰে ক'লে, আই চি ছাৰে ক'লে ফুট পিছৰ কাৰণে ৰাখি পেলাই এনেকৈ ৰাখিছিলে ভিতৰত। ৰখাৰ পিছতে তাৰ লগতে অহা তিনিজনী মাইকী মানুহ আহি পেলাই মানে অশ্লীল ভাষা কৈ বহুত ইয়াতে হুলস্থুল কৰি আছে, ল'ৰাটো কিবা চুৰ নহয় হেন তেন এনেকৈ কয়। তাৰপিছত ছাৰকো বেয়া বেয়াকৈ কৈ আছে। তাৰপিছত সিহঁতে মানে ভিডিঅ' কৰিছে নিজে। ভিডিঅ' কৰোঁতে ছাৰে ক'লে থানাৰ ভিতৰত ভিডিঅ' কৰিব নালাগে বুলি কোৱাৰ পিছতে ছাৰক আৰু বেছি বেয়াকৈ ক'লে। তেতিয়া মই যেতিয়া মোবাইলটো আঁতৰাবলৈ আহিছোঁ কিয় ভিডিঅ' কৰিছোঁ বুলি, সিহঁতে তেতিয়া মোক বেগত মানে তিনিজনী আছিলে ন, এজনী মই মোবাইলটো আঁতৰাবলৈ ধৰোঁতে মানে ইফালৰ পৰা এজনীয়ে বেগৰ পৰা কিবা জোঙা কিবা উলিয়াই পেলাই মোক উঠত খোজ মাৰি দিছে আৰু এজনীয়ে আকৌ আহি পেলাই কামোৰ মাৰি দিছে, হাতত কামুৰিছে, মাৰপিটো কৰিছে, বুকুটো মোক মানে গুচি আহিছে। তাৰপিছত সিহঁতে ইয়াত হুলস্থুল, মই যেতিয়া পৰি গ'লো, পৰি যাওঁতে সিহঁতে মানে ইয়াত হুলস্থুল কৰি তাক লৈ পলুৱাই লৈ গুচি গ'ল। তিনিজনী আছিলে। এতিয়া দেখিলে চিনি পাম, সিহঁতেতো অকস্মাতে আহিছে ন, সিহঁতে নিজে ইয়াতে কাপোৰ কানি ফালিছে, হয়, কাপোৰ কানি ফালি পেলাই দেখুৱাই দিছে, হয়। আমাৰ লগত ই কাৰ্ডৰ যিসকল কৰ্মচাৰী আছে, ই কাৰ্ডৰ কৰ্মচাৰী আছে, মই ই কাৰ্ডৰ যিসকল কৰ্মচাৰী আছে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। যি আপুনি ই কাৰ্ডৰ হয় কৰ্মচাৰী, কি হৈছিলে ঘটনাটো? কি মোৰ মোবাইল চুৰ কৰিছিলে? কি নাম চুৰটোৰ? মানসজ্যোতি হাজৰিকা হয়। তো মই আপোনাৰ নগাঁও ডিমগুৰি ই কাৰ্ডৰ মেনেজাৰ হয়। একচুৱেলি মই আপোনালোকৰ চেনেলত এনেকৈ আহি পেলাই ভাষ্য দিব নালাগে, কিন্তু বাধ্যত পৰি দিব লগা হৈছে। মই থানাত আহিলোঁ মানে আপোনাৰ যেতিয়া পৰহি 29 তাৰিখে আপোনাৰ যোৱা 29 তাৰিখে এটা মোবাইল চুৰি হয়। তো আমি ফুটেজ ইনভেষ্টিগেশ্যন কৰোঁ, ফুটেজ ইনভেষ্টিগেশ্যনত ধৰা পৰে ল'ৰাটো। তো তাক আমি সুন্দৰভাৱে আজি সোধোঁ যে বাবা, তুমি যদি মোবাইলটো চুৰ কৰিছা, কাইণ্ডলি পইচাটো ৰিটাৰ্ণ কৰি দিয়া, এইটো বহুত বেয়া কথা। বিং এন আছামিজ বয়, অসমীয়া ল'ৰা হয়, নিজৰ কেৰিয়াৰটো দাগ নলগাবা, আমি ভালকৈ ক'লোঁ। তাক কৈ মেলি তাক বহিব গ'লোঁ, কিন্তু সি কোনো ধৰণৰ একচেপ্টেঞ্চ নকৰে, কোনো লিখিতভাৱে নিদিয়ে। তো লগালগ আমি থানাত ইনফৰ্ম কৰোঁ। ছাৰক মই পাৰ্চনেলি কল কৰোঁ যে ছাৰ আহক, এবাৰ আমাক হেল্প এটা লাগিছিলে। তো ছাৰে ক'লে ঠিক আছে, আমি সোনকালে গৈ আছোঁ। কিন্তু ইতিমধ্যে সি আপোনাৰ যি ৰিলেটিভছ মহিলাগৰাকীয়ে, যি বাইদেউগৰাকীয়ে ইনফৰ্ম কৰি গৈছে, তেখেতসকলক আহে তিনিগৰাকী জবৰদস্তি মানে ফ'ৰ্চফুলি এণ্টাৰ কৰে। ভিতৰত এণ্টাৰ কৰি মোৰ ছিকিউৰিটি শৰ্মা আছে, শৰ্মাক 2টা থাপৰ মাৰে। তাৰপাছত আপোনাৰ মোৰ লগতো বেয়া বিহেভ কৰে। গোটেই আমাৰ তাত যিমান ল'ৰা আছে অশ্লীল ভাষা, এনেকুৱা ভাষাটো মই কেতিয়াও শুনা নাই মানে এজনী মহিলাৰ ক্ষেত্ৰত। ইমান বেয়াকৈ বেয়া বিহেভ কৰে। CCTV ফুটেজ আছে, যিটো মাৰপিট কৰিছে CCTV ফুটেজ আছে, বেয়া বিহেভ কৰা CCTV ফুটেজ আছে। তো আমি আমাৰ উচ্চপদস্থ বিষয়া ই কাৰ্ডৰ আমাৰ ছাৰকো জনালোঁ। ছাৰে কৈছে সোনকালে এইটো এজাহাৰ দাখিল কৰা। তো ছাৰে আমাক মাতিলে, আমি আহি পেলাই এতিয়া এজাহাৰ দাখিল কৰোঁতে আপোনালোক লগ পাইছোঁ। আহি পেলাই ইয়াত গম পাইছোঁ যে থানাতো তেওঁলোকে ইমান অসভ্যালি কৰি থৈ গৈছে। ইয়াৰ বিহিত ব্যৱস্থা হ'ব লাগে। নিশ্চয় তেওঁলোকে প্ৰথমে ই কাৰ্ডৰ কাৰ্যালয়ত গৈ পেলাই মাৰপিট কৰিলে। তাত তেওঁলোকে তাত কৰ্মচাৰী যিগৰাকী ছিকিউৰিটি, তাত মাৰপিট কৰিছে। তাৰপিছত যেতিয়া থানালৈ আৰক্ষীলৈ আহিলে, আৰক্ষীক আহি পেলাই ধমকি দিয়ে, আৰক্ষীকো মহিলা আৰক্ষীজনক আক্ৰমণ কৰি মানসজ্যোতি হাজৰিকাৰ নামৰ চোৰটো মোকলাই লৈ গৈছে। আৰু ইয়াক লৈ পেলাই বৰ্তমান তীব্ৰ চাঞ্চল্য সৃষ্টি হৈছে। থানাৰ ভিতৰত আহি যি অসভ্যালি কৰিছে, যি গুণ্ডামি কৰিছে আৰু ওলোটাই কাপোৰ ফালি ব্লেকমেইলিং কৰাৰ চেষ্টা কৰিছে সেইগৰাকী মহিলাই। গতিকে সেইগৰাকী মহিলাকেইটা আটক কৰিবলৈ ইটাচলি আৰক্ষী এটা দল ৰাওনা হৈছে, মহিলা আৰক্ষী বিষয়াৰ নেতৃত্বত। আৰু সেই সময়ত এই মহিলা আৰক্ষী জোৱানগৰাকী যিহেতু অকলে আছিলে, গতিকে তেওঁক আক্ৰমণ কৰি চোৰটো ইয়াৰ পৰা লৈ গৈছে। আৰু এই ঘটনাই নগাঁও তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। Google Play Store-তো পাব এই নিউজ 18 এপ।